নমস্কাৰ বিদ্যাৰ্থীসকল আমাৰ ইউটিউব চেনেল বিদ্যাবাৰ্চলৈ তোমালোকক বহুত বহুত স্বাগতম জনাইছোঁ। আজি আমি এইটো ভিডিঅ'ত শংকৰদেৱ শিশু নিকেতনৰ ৬ষ্ঠ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ লেসন 13 লিটিল ড্ৰপছ অফ ৱাটাৰ নামৰ কবিতাটিৰ সকলোবোৰ পাঠভিত্তিক প্ৰশ্নোত্তৰ আলোচনা কৰিম। লিটিল ড্ৰপছ অফ ৱাটাৰ মানে হৈছে পানীৰ সৰু সৰু টোপালবোৰ। গতিকে আহা এই কবিতাটোৰ সকলোবোৰ পাঠভিত্তিক প্ৰশ্নোত্তৰ আলোচনা কৰোঁ। এক্সাৰসাইজ অনুশীলনীত ইয়াত কৈছে যে এনসাৰ দ্য ফলোইং কুৱেশ্যনছ মানে কৈছে তলত দিয়া প্ৰশ্নবোৰৰ উত্তৰ দিয়া। ইয়াত প্ৰথমটো কুৱেশ্যন দিয়া আছে কুৱেশ্যন নম্বৰ 1 হোৱাট ডু লিটিল ড্ৰপছ অফ ৱাটাৰ মেক মানে কৈছে সৰু সৰু পানীৰ টোপালবোৰে কি বনায় বা সৰু সৰু পানীৰ টোপালবোৰে কি সৃষ্টি কৰে। ইয়াৰ এনসাৰ হ'ব লিটিল ড্ৰপছ অফ ৱাটাৰ মেক দ্য মাইটি অচিন মানে কৈছে সৰু সৰু পানীৰ টোপালবোৰে শক্তিশালী সাগৰৰ সৃষ্টি কৰে। তোমালোকে ইয়াত থকা ইংৰাজী এনসাৰটোহে লিখিব লাগে, অসমীয়াটো তোমালোকৰ মানে বুজি পোৱাৰ কাৰণে ইয়াত দিয়া হৈছে অসমীয়া অনুবাদখিনি। কুৱেশ্যন নম্বৰ 2ত কৈছে যে হোৱাট মেক্স দ্য প্লেজেণ্ট লেণ্ড কিহে সুখদায়ক ভূমি বনায়। ইয়াৰ এনসাৰ হ'ব লিটিল গ্ৰেইনছ অফ চেণ্ড মেক দ্য লেণ্ড প্লেজেণ্ট মানে কৈছে সৰু সৰু বালিৰ দানাবোৰে মাটিক সুখদায়ক কৰি তোলে। কুৱেশ্যন নম্বৰ 3 কৈছে যে হোৱাট আৰ দ্য মাইটি এজেছ অফ ইটাৰ্নিটি মেড অফ মানে অনন্তকালৰ শক্তিশালী যুগবোৰ কিহেৰে গঠিত। ইয়াৰ এনসাৰ হ'ব দ্য মাইটি এজেছ অফ ইটাৰ্নিটি আৰ মেড অফ লিটিল মিনিটছ অনন্তকালৰ শক্তিশালী যুগবোৰ সৰু সৰু মিনিটেৰে গঠিত। কুৱেশ্যন নম্বৰ 4ত কৈছে যে হোৱাট ডু ইউ লাৰ্ণ ফ্ৰম দ্য পয়েম কবিতাটোৰ পৰা তুমি কি শিকা। ইয়াৰ এনসাৰ হ'ব উই লাৰ্ণ ফ্ৰম দ্য পয়েম ডেট অল দ্য মাইটি থিংছ আৰ মেড অফ লিটিল থিংছ এভৰি লিটিল থিং ইন দিছ ইউনিভাৰ্ছ হেজ ইটছ অ'ন ভেলিউ এণ্ড কেন মেক বিগ চেঞ্জেছ ইফ দে কাম টুগেডাৰ চ' উই শুড নট ইগন'ৰ দেম মানে ইয়াৰ অসমীয়া অনুবাদ চোৱা। ইয়াৰ অসমীয়া অনুবাদ হ'ব কবিতাটোৰ পৰা আমি শিকোঁ যে সকলো শক্তিশালী বস্তুবোৰ সৰু সৰু বস্তুবোৰেৰে গঠিত। এই বিশ্ব ব্ৰহ্মাণ্ডৰ প্ৰতিটো সৰু বস্তুৰেই নিজস্ব মূল্য আছে আৰু যদি সেইবোৰ একেলগ হয় ডাঙৰ পৰিৱৰ্তন আনিব পাৰে। গতিকে আমি সেইবোৰক আওকাণ কৰা উচিত নহয়। এইখিনি কথাই আমি এই কবিতাটোৰ পৰা শিকিবলৈ পাওঁ। সাম এডিশ্যনেল কুৱেশ্যনছ এণ্ড এনচাৰ্ছ কিছুমান অতিৰিক্ত প্ৰশ্নোত্তৰ ইয়াত দিয়া হৈছে। কুৱেশ্যন নম্বৰ 1 চোৱা হু ইজ দ্য পয়েট অফ দ্য পয়েম লিটিল ড্ৰপছ অফ ৱাটাৰ মানে কৈছে লিটিল ড্ৰপছ অফ ৱাটাৰ নামৰ কবিতাটোৰ কবি কোন। ইয়াৰ এনসাৰ হ'ব জুলিয়া কেমি অৰ্থাৎ জুলিয়া কেমি হৈছে লিটিল ড্ৰপছ অফ ৱাটাৰ কবিতাটোৰ কবি। কুৱেশ্যন নম্বৰ 2ত কৈছে যে ৰাইট দ্য মিনিং অফ দ্য ফলোইং ৱৰ্ডছ মানে কৈছে তলৰ শব্দবিলাকৰ অৰ্থ লিখা। মাইটি ইটাৰ্নিটি প্লেজেণ্ট এই শব্দবিলাকৰ অৰ্থ তোমালোকৰ কিতাপখনত এই কবিতাটোৰ তলত দিয়া আছে, গতিকে চাই ল'বা পৰীক্ষাত শব্দ অৰ্থ আহে। গতিকে ইয়াৰ এনসাৰ হ'ব মাইটি মাইটি মানে হৈছে ভেৰি পাৱাৰফুল বৰ শক্তিশালী। ইটাৰ্নিটি মানে হৈছে ফৰ এভাৰ। টাইম ডেট হেজ ন' এণ্ড ফৰ এভাৰ মানে হৈছে চিৰকাল। টাইম ডেট হেজ ন' এণ্ড মানে সময় যাৰ কোনো অন্ত নাই। প্লেজেণ্ট মানে হৈছে নাইচ এনজয়েবল অৰ ফ্ৰেণ্ডলি নাইচ মানে সুন্দৰ বা ধুনীয়া। এনজয়েবল মানে হৈছে আনন্দদায়ক অৰ ফ্ৰেণ্ডলি ফ্ৰেণ্ডলি মানে হৈছে বন্ধুত্বপূৰ্ণ। প্লেজেণ্ট শব্দটোৰ অৰ্থ আমি নাইচ এনজয়েবল অৰ ফ্ৰেণ্ডলি যিকোনো এটা লিখিব পাৰোঁ। গতিকে এইখিনি আছিল ভিডিঅ'টো। আশা কৰোঁ ভিডিঅ'টো তোমালোকৰ বাবে হেল্পফুল হ'ব। তোমালোকে যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আমাৰ বিদ্যাবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট নিশ্চয় কৰিবা। ধন্যবাদ।